এখন হ'ল বিজেপি চৰকাৰৰ দিনত হোৱা ধৰ্ষণৰ তালিকা এইখন হ'ল বিজেপি চৰকাৰৰ দিনত সৰ্বানন্দ সোণোৱাল চৰকাৰৰ দিনত কিমান ধৰ্ষণ হৈছে আৰু হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত কিমান ধৰ্ষণ হৈছে নাৰী নিৰ্যাতন হৈছে নাৰীৰ ওপৰত বলৎকাৰ হৈছে তাৰ এখন তথ্য দেখা গৈছে যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত দৈনিক তিনি দশমিক পাঁচ চাৰি অৰ্থাৎ চাৰে তিনিগৰাকীকৈ মহিলা ধৰ্ষিত হৈছে দেখা গৈছে যে হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ দিনত হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ তিনি বছৰ শাসনকালত প্ৰতিদিনাই থ্ৰী পইণ্ট ফাইভ ফ'ৰ অৰ্থাৎ চাৰে তিনিগৰাকীকৈ নাৰী ধৰ্ষিত হৈছে আমি যদি বছৰ হিচাপে চাওঁ তেতিয়াহ'লে দেখা গৈছে দুহেজাৰ ষোল্ল চনত এহেজাৰ সাতশ ঊনাশীগৰাকী নাৰী ধৰ্ষিত হৈছে এইটো কেৱল পঞ্জীয়নভুক্ত গোচৰ দুহেজাৰ সোতৰ চনত তিনি হাজাৰ পাঁচশ চৌৰাল্লিছগৰাকী নাৰী ধৰ্ষিত হৈছে বুলি ৰেজিষ্টাৰ কেচ লিপিবদ্ধ হৈছে দুহেজাৰ ওঠৰ চনত তিনি হাজাৰ দুশ ছয়ানব্বৈ গৰাকী মহিলাক অসমত ধৰ্ষণ কৰিছে বুলি কেছ ৰেজিষ্টাৰ হৈছে দুহেজাৰ ঊনৈছ চনত তিনি হাজাৰ পাঁচশ ছয়চল্লিছগৰাকী নাৰীক ধৰ্ষণ কৰা হৈছে বুলি কেছ ৰেজিষ্টাৰ হৈছে অসমৰ থানাসমূহত দুহেজাৰ বিছ চনত এহেজাৰ ছশ সাতাৱন্নগৰাকী নাৰীক ধৰ্ষণ কৰিছে বুলি থানাত গোচৰ ৰুজু হৈছে দুহেজাৰ একৈছ চনত এহেজাৰ সাতশ তেত্ৰিছগৰাকী মহিলা ধৰ্ষিত হৈছে বুলি ৰেজিষ্টাৰ্ড কেছ পোৱা গৈছে দুহেজাৰ বাইছ চনত এহেজাৰ এশ তেৰগৰাকী মহিলা ধৰ্ষিত হৈছে বুলি ৰেজিষ্টাৰ্ড কেছ পোৱা গৈছে দুহেজাৰ তেইছ চনত এহেজাৰ ছয়ত্ৰিছগৰাকী এইটো অসমৰ মুখ্যমন্ত্ৰী অকণ কমাই লিখিছিলে কিন্তু অসম বিধানসভাত আমাক তথ্য দি থৈছে বিধানসভাৰ তথ্য নিশ্চয় কেতিয়াও ভুল হ'ব নোৱাৰে গৃহ বিভাগ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই মোক তথ্য দি থৈছে যে দুহেজাৰ তেইছ চনত আচলতে নাৰী ধৰ্ষিত হোৱা ঘটনা ঘটিছে এহেজাৰ ছয়ত্ৰিছটা গতিকে বিজেপি চৰকাৰৰ এই বিগত আঠটা বছৰত মুঠ ধৰ্ষণ হৈছে সোতৰ হাজাৰ সাতশ চাৰিটা সোতৰ হাজাৰ সাতশ চাৰিটা আৰু বিজেপিৰ শাস শাসনত ধৰ্ষণৰ বছৰি বছৰি গড় এক বছৰত কিমানকৈ ধৰ্ষণ হৈছে বিজেপি শাসনত যোৱা আঠটা বছৰ এবছৰত দুহেজাৰ দুশ তেৰটাকৈ এবছৰে বছৰে প্ৰতি দুহেজাৰ দুশ তেৰটাকৈ দুহেজাৰ দুশ তেৰটাকৈ এবছৰত বিজেপি শাসনকালত ধৰ্ষণ হৈছে এইটো ৰেজিষ্টাৰ্ড কেছ দেই তাৰ উপৰিও নিশ্চয় বহুত আনৰেজিষ্টাৰ্ড কেছ আছে বা পুলিচ থানালৈ নহা নিশ্চয় কেছ আছে সৰ্বানন্দ সোণোৱালৰ দিনত অৰ্থাৎ দুহেজাৰ ষোল্লৰ পৰা দুহেজাৰ বিশলৈকে বছৰি গড়ে বছৰি গড়ে ধৰ্ষণ হোৱা গোচৰৰ সংখ্যা সাতাইছশ চৌষষ্ঠিটা পইণ্ট চাৰি সাতাইছশ চৌষষ্ঠিটাতকৈ বেছি হিমন্ত বিশ্ব শৰ্মাৰ দিনত একৈশ চন বাইছ চন আৰু তেইছ চন গড়ে এহেজাৰ দুশ চৌৰান্নব্বৈটা আৰু আটাইতকৈ ইণ্টাৰেষ্টিং কথাটো হ'ল যে এহেজাৰ দুশ চৌৰান্নবৈটা যেতিয়া গোচৰ ৰেজিষ্টাৰ্ড হৈছে সেই সময়ত হিমন্ত বিশ্ব শৰ্মাই অসমৰ থানাসমূহত গোচৰ ৰেজিষ্টাৰ কৰিব নোৱাৰাৰ ব্যৱস্থা কৰিছে এছ পি আৰু ডি চিসকলক মাতি নি ডি জি পিক মাতি নি বাৰম্বাৰ মিটিং কৰি গোচৰ কোনোপধ্যে ৰেজিষ্টাৰ নকৰিবলৈ নিৰ্দেশ দিছিলে প্ৰথমতে গোচৰবিলাক চাই লৈ নিৰ্বাচিত গোচৰহে ৰেজিষ্টাৰ কৰিবলৈ নিৰ্দেশ দিছিলে নিৰ্বাচিত গোচৰ ৰেজিষ্টাৰ কৰিবলৈ নিৰ্দেশ দিয়াৰ পাছতো হিমন্ত বিশ্ব শৰ্মাৰ দিনত এহেজাৰ দুশ চৌৰান্নব্বৈটা এনেকুৱা ধৰণৰ গোচৰ এবছৰত বছৰি এহেজাৰ দুশ চৌৰান্নব্বৈটাকৈ এনেকুৱা ধৰণৰ ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে এই উৎসবিলাক ক'ত ক'ত মুখ্যমন্ত্ৰীয়ে নিজে দিছে এখন তালিকা তাৰপিছত বিধানসভাত আমাক দিছিলে তথ্য মই সোধা এটা প্ৰশ্নত আৰু নেশ্যনেল ক্ৰাইম ব্যুৰ' ৰিপৰ্ট এই আটাইবিলাক মিলি আমি এই তথ্যটো আপোনালোকৰ সন্মুখত তুলি ধৰিছোঁ এতিয়া যি সময়ত বিজেপি চৰকাৰৰ দিনত বিজেপি চৰকাৰৰ দিনত সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ দিনত বিজেপি চৰকাৰৰ দিনত মুঠ ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে আঠটা বছৰত সোতৰ হাজাৰ সাতশ চাৰিটা সেই সময়ত পোন্ধৰ বছৰত তৰুণ গগৈ চৰকাৰৰ দিনত ধৰ্ষণৰ গোচৰ ঘটনা ঘটিছিলে একৈছ হাজাৰ আঠশ আঠাইছটা মই আকৌ কৈছোঁ তৰুণ গগৈ চৰকাৰৰ পোন্ধৰ বছৰীয়া কাৰ্যকালত অসমত ধৰ্ষণৰ ঘটনা সংঘটিত হৈছিলে একৈছ হাজাৰ আঠশ আঠাইছটা আৰু বিজেপি চৰকাৰৰ দিনত মুঠ ধৰ্ষণৰ ঘটনা আঠটা বছৰত আঠটা বছৰত মই দুহেজাৰ তেইছলৈকে ধৰিছোঁ আঠটা বছৰত মুঠ ধৰ্ষণৰ ঘটনা ঘটিছে সোতৰ হাজাৰ সাতশ চাৰিটা বিজেপি চৰকাৰৰ শাসনকালত এবছৰত ধৰ্ষণ হৈছে গছৰি গঢ়ে ধৰ্ষণ হৈছে দুহেজাৰ দুশ তেৰটাকৈ আৰু তৰুণ গগৈ চৰকাৰৰ শাসনকালত বছৰি গড়ে ধৰ্ষণ হৈছে এহেজাৰ চাৰিশ পঁচপন্ন দশমিক দুটাকৈ অৰ্থাৎ বিজেপি চৰকাৰৰ শাসনকালত অসমত দুহেজাৰ দুশ তেৰটা বহুত বেছি ধৰ্ষণ হৈছে তাতকৈ কম হৈছে তৰুণ গগৈ চৰকাৰৰ দিনত এহেজাৰ চাৰিশ পঁচপন্ন দশমিক দুটা এইটো হ'ল তথ্য হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ কাৰ্যকালত প্ৰত্যেক দিনাই প্ৰত্যেক দিনাই তিনি বছৰৰ তথ্য লোৱাৰ পাছত বিধানসভাত দিয়া মোক প্ৰশ্নৰ উত্তৰত দিয়া যদি প্ৰশ্নখন লাগে সেই প্ৰশ্নৰ উত্তৰটো মই আপোনালোকক দিও যাব পাৰোঁ সেই প্ৰশ্নটোৰ উত্তৰত দিয়াত তাত অতি স্পষ্টকৈ লিখা আছে যে যিমানখিনি আছে তাৰ পৰা মই যেতিয়া গঢ়টো উলিয়াইছো গঢ়টো উলিয়াওঁতে দেখুৱা গৈছে যে হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালত চাৰে তিনিগৰাকীকৈ মহিলা ধৰ্ষিতা হৈছে চাৰে তিনিগৰাকীকৈ মহিলা প্ৰত্যেক দিনাই দেই দৈনিক গঢ়ে দৈনিক গঢ়ে চাৰে তিনিগৰাকীকৈ মহিলা ধৰ্ষিতা হৈছে দৈনিক গড়ে চাৰে তিনিগৰাকীকৈ মহিলা ধৰ্ষিতা হোৱাৰ পাছত সেইখন ৰাজ্যত কিবা আইন শৃংখলা আছে বুলি ক'ব পাৰিনে তাকো এই যে চাৰে তিনিগৰাকীকৈ মহিলা ধৰ্ষিতা হৈছে চাৰে তিনিগৰাকীকৈ মহিলা ধৰ্ষিতা হোৱাৰ সময়খিনিত মুখ্যমন্ত্ৰীয়ে কেছবিলাক ৰেজিষ্টাৰ্ড নকৰিবৰ কাৰণে নিৰ্দেশ দি থৈছে মুখ্যমন্ত্ৰীয়ে এছ পি বিলাকৰ সন্মিলন পাতি বাৰম্বাৰ নিৰ্দেশ দিছে যে কোনো পৰ্যায় কেছ গোচৰ গোচৰ ৰুজু কৰিব নালাগে কাৰণ নেশ্যনেল ক্ৰাইম ব'ৰ্ডৰ ৰিপৰ্টত গোটেই ভাৰতবৰ্ষৰ ভিতৰত নাৰী নিৰ্যাতনত অসম সদায় এক নম্বৰ হৈ আহিছে নেশ্যনেল ক্ৰাইম বোৰ্ডৰ ৰিপৰ্টত নাৰী নিৰ্যাতনৰ ক্ষেত্ৰত যাতে অসমৰ নাম এক নম্বৰত নাথাকে সেইকাৰণে অসমৰ মুখ্যমন্ত্ৰীয়ে অসমত গোচৰ ৰুজু কৰাটো বন্ধ কৰি দিছে আৰু বন্ধ কৰি দিয়াৰ পাছতো হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালত দৈনিক চাৰে তিনিগৰাকী মহিলাক ধৰ্ষণ কৰা হৈছে এইটোৱে হ'ল এই মুহূৰ্তত আচল তথ্য এইটোৱে হ'ল এই মুহূৰ্তত আচল ঘটনা এই কথাখিনি আপোনালোকক মই জনালো সেইকাৰণে আজি আমি স্পষ্টকৈ ক'ব খুজিছো যে অসম বিধানসভাত এই বিষয় লৈ আলোচনা হ'ব লাগে আপোনালোকে দেখিছে যে আৰু এটা ঘটনা এই ধৰ্ষণৰ ঘটনাক লৈ চৰকাৰে কেনেকৈ ৰাজনীতি কৰিছে নিশ্চয় দেখিছে অসমৰ মুখ্যমন্ত্ৰীয়ে এই গোটেই ধৰ্ষণৰ ঘটনাটোক কেনেকৈ বেলেগ ফালে নিবলৈ চেষ্টা কৰিছে নিশ্চয় আপোনালোকে দেখিছে আপোনালোকে নিশ্চয় দেখিছে এইকেইদিনত অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে অসমত বাইশটা দুমাহত বাইশটা এনেকুৱা ধৰণৰ ধৰ্ষণৰ ঘটনা ঘটিছে মই যদি আপোনালোকক দি দিওঁ তথ্যকেইটা এনেকুৱা কি কি এনেকুৱা ধৰ্ষণৰ ঘটনা ঘটিছে আমি জনা আমি জনা ধৰ্ষণৰ ঘটনা ঘটিছে ঢিঙত বাইছ আগষ্টত তফজুল ইছলাম আৰু আন দুজন সহযোগীয়ে প্ৰথম এই এইটো আটাইতকৈ ডাঙৰ এতিয়া হুলস্থুল হৈ থকা ধৰ্ষণৰ ঘটনা হোজাইত ঘটিছে আপোনাৰ আকৌ সেই একেই বাইছ আগষ্ট তাৰিখৰ দিনা ডিপুত ঘটিছে পূজাৰী খৰচিং খনসিং ৰংহাঙে বাইছ আগষ্ট দুহেজাৰ চৌবিছত একেদিনাই যি সময়ত যিদিনা ঢিঙত ঘটিছে মানে এই ধৰ্ষণৰ ঘটনা সেই একেদিনাই আপোনালোকে দেখিছে ডিপুত ঘটিছে পূজাৰী খনসিং ৰংহাঙৰ চৌব্বিছ আগষ্টত হুজাইত শিক্ষক বিশ্বজিত দাসৰ ধৰ্ষণৰ ঘটনা তেইছ আগষ্টত বিপুৰীয়াত বঙালমৰাত নিজাম আলীৰ ধৰ্ষণৰ ঘটনা নিজাম আলী নামৰ অভিযুক্তজনে ধৰ্ষণ কৰা বুলি বাতৰি আহিছে তিনিচুকীয়াৰ শ্ৰীপুৰীয়াত পাঁচ বছৰীয়া কইনা শিশুক তেইছ আগষ্টৰ তাৰিখৰ দিনা জুন হালৈ নামৰ এজনে ধৰ্ষণ কৰা বুলি বাতৰি আহিছে গুৱাহাটীতো সেইদিনাই গুৱাহাটীটো ৰমেন হালৈ নামৰ এজনে ধৰ্ষণ কৰা বুলি বাতৰি আহিছে মাজুলীত চৌব্বিছ আগষ্টত বিকাশ দত্ত নামৰ এজনে ধৰ্ষণ কৰা বুলি বাতৰি আহিছে সেই একেদিনাই আকাশ মুণ্ডা নামৰ এজনে তেজপুৰত ধৰ্ষণ কৰা বুলি বাতৰি আহিছে তেজপুৰ গুটলুং অঞ্চলত তেইছ আগষ্ট দুহেজাৰ চৌবিছত মীৰাজ আলী আৰু শ্বাহৰুখ খানে ধৰ্ষণ কৰাৰ বাতৰি আহিছে মঙলদৈত প্ৰদীপ নাথ নামৰ এজনে ধৰ্ষণ কৰাৰ বাতৰি আহিছে তিতাবৰত চৌব্বিছ আগষ্ট দুহেজাৰ চৌব্বিছ তাৰিখে যাদৱ বৰাই নামৰ এজনে বোৱাৰীয়েকক ধৰ্ষণ কৰাৰ বাতৰি আহিছে মুছলপুৰৰ সৰু মানিকপুৰত চৌবিছ আগষ্টত ৰঞ্জিত বড়ো নামৰ এগজনে ধৰ্ষণ কৰাৰ বাতৰি আহিছে লখিমপুৰৰ ফুকন ফুকনহাটৰ মিলনপুৰ নগৰত চৌবিছ আগষ্টত মছজিদত আজান দিয়া মাতাবালীৰ এটা ধৰ্ষণৰ কাণ্ড ঘটোৱা বুলি তামুলপুৰত বিশ আগষ্ট দুহেজাৰ চৌবিছত মুষ্টাক আলীয়ে ধৰ্ষণ কৰা বুলি বাতৰি আহিছে আৰু চিৰাঙৰ চিবলীত বিশ আগষ্ট দুহেজাৰ চৌবিছত গাঁওৰক্ষী বাহিনীৰ সভাপতি জহিৰউদ্দিন দেৱানে ধৰ্ষণ কৰা বুলি বাতৰি আহিছে দেখা গৈছে যে ধৰ্ষণৰ ঘটনা সকলো জাতি ধৰ্মৰ মানুহ জড়িত হৈ পৰিছে অৰ্থাৎ অসমত এই মুহূৰ্তত নাৰী কোনোপধ্যে নাৰী কোনোপধ্যে নিৰাপদ নহয় এই মুহূৰ্তত নাৰীক নিৰাপত্তা দিবৰ কাৰণে নাৰীক সুৰক্ষিত কৰিবৰ কাৰণে কঠোৰ আইন আনিবৰ কাৰণে অসমৰ মানুহে যেতিয়া চিঞৰিছে তেতিয়া অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে পুলিচৰ হাতত বন্দুক আছে পুলিচৰ হাতত পিষ্টল আছে কিয় কঠোৰ আইন লাগে নতুন আইন কোনো দৰকাৰ নাই পুলিচৰ হাতত বন্দুক আছে অৰ্থাৎ এনকাউণ্টাৰ কৰিব বুলি কৈছে হে যি সময়ত আমি সকলোৱে দাবী কৰিছোঁ যে আপোনাৰ ঢিঙত কালি মই ঢিঙলৈ গৈছিলোঁ ঢিঙৰ নিৰ্যাতিতাৰ ঘৰলৈ গৈছিলোঁ আন্দোলনকাৰীসকলৰ লগত একেলগতে আন্দোলনত বহিছিলোঁ যি সময়ত ঢিঙত তফজুল ইছলাম আৰু আন দুগৰাকী যি অভিযোগকাৰী তেওঁলোকক ফাঁচীৰ দাবী কৰিছে কৰ্টত বিচাৰ কৰি ফাঁচীৰ দাবী কৰিছে সেই সময়ত আমি দেখিবলৈ পাইছোঁ যে চৰকাৰে তেওঁলোকক এতিয়ালৈকে তাৰ দুজন অপৰাধীক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰিব পৰা নাই আৰু ফাঁচি দিবৰ কাৰণে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰা নাই ফাঁচি দিয়াৰ পৰিৱৰ্তে বিচাৰ প্ৰক্ৰিয়া চলোৱাৰ পৰিৱৰ্তে ভুৱা এনকাউণ্টাৰৰ ঘটনা সংঘটিত কৰিছে আৰু এই গোটেই ঘটনাটোক লৈ হিন্দু মুছলমানৰ ৰাজনীতি কৰিছে আৰু গোটেই অসমতে হিন্দু মুছলমানৰ ৰাজনীতি কৰি ধৰ্ষণৰ ঘটনাক হিন্দু মুছলমানৰ ৰাজনীতি কৰি অসমৰ ৰাজনৈতিক পৰিস্থিতি অস্থিৰ কৰি তুলিছে আৰু এই অস্থিৰ কৰা ঘটনাত সম্পূৰ্ণ বিজেপি জড়িত আপোনালোকক মই ঘূৰি আহোঁতে তাৰ সম্পূৰ্ণ তথ্য ডকুমেণ্ট সহকাৰে বিজেপিয়ে কেনেকৈ অসমত অস্থিৰ কৰিবৰ কাৰণে হিন্দু মুছলমানৰ সংঘাত লগাইছে তাৰ ডকুমেণ্টেৰি এভিডেঞ্চ মই আপোনালোকৰ হাতত প্ৰদান কৰিম এতিয়া নহয় ঘূৰি আহোঁতে গোটেই অসমত হিন্দু মুছলমানৰ গোটেই যে মিয়া খেদা আন্দোলন মুছলিম খেদা আন্দোলন গোটেই হিন্দু মুছলমানৰ যি গোটেই পৰিৱেশ সৃষ্টি কৰিছে অসমৰ মানুহে যিসময়ত মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিলে যি সময়ত স্মাৰ্ট পিটাৰৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিলে যি সময়ত অসমৰ শাসনৰ দুশাসনৰ বিৰুদ্ধে নাৰী নিৰ্যাতনৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছিলে সেই সময়ত বিজেপিয়ে নিজেই লগ লাগি এইটোক হিন্দু মুছলমানৰ ৰাজনীতিত পৰিণত কৰিবৰ কাৰণে কৰা প্ৰকৃত একদম ডকুমেণ্টেৰি এভিডেঞ্চ মোৰ হাতত আছে মই আপোনালোকৰ হাতত ঘূৰি আহোঁতে বিধানসভাৰ পৰা ঘূৰি আহোঁতে মই আপোনালোকৰ সন্মুখত দাঙি ধৰিলোঁ ধন্যবাদ